নমস্কাৰ ডিজিটেল আসামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোক সৰু এটা ইনফৰমেশন দিব বিচাৰিছো যিসকল গুৱাহাটী ইউনিভাৰ্চিটিৰ B.Ed ফাৰ্ষ্ট ইয়াৰৰ ষ্টুডেন্ট হয় তেওঁলোকৰ ফাইনেল এক্সাম অনুষ্ঠিত কৰা হোৱা নাছিল আৰু বিভিন্ন ষ্টুডেন্টছৰ মনত বিভিন্ন প্ৰশ্ন অৱতাৰণা হৈছিল যে কেতিয়া গুৱাহাটী ইউনিভাৰ্চিটি এক্সাম অনুষ্ঠিত কৰিব গতিকে গুৱাহাটী ইউনিভাৰ্চিটিয়ে ফাইনালি নটিফিকেশন ৰিলিজ কৰিছে B.Ed ফাৰ্ষ্ট ইয়াৰ এক্সামিনেশনৰ সো যদি আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ওয়েবসাইটত ভিজিট কৰে তেতিয়া হলে প্ৰথমতে আপোনালোকে এটা লিংক পাব ইয়াতে 1 অক্টোবৰ তাৰিখত এই নটিফিকেশনটো ৰিলিজ কৰা হৈছে B.Ed ফাৰ্ষ্ট ইয়াৰ এক্সামিনেশন 2020 নোটিছ বুলি ইয়াত উল্লেখ আছে যদি ইয়াতে আপোনালোকে ক্লিক কৰে তেতিয়া হলে আপোনালোকে এনে ধৰণৰ এটা নোটিছ পাব এই নোটিছখন 1 অক্টোবৰ তাৰিখে ডক্টৰ ডিজে চৌধুৰী কন্ট্ৰোলাৰ অফ এক্সামিনেশন গুৱাহাটী ইউনিভাৰ্চিটি দ্বাৰা পাবলিশ কৰা হৈছে সো ইয়াত উল্লেখ কৰিছে যে ইট ইজ নোটিফাইড দ্যাট B.Ed ফাৰ্ষ্ট ইয়াৰ এক্সামিনেশন 2020 উইল বি ষ্টাৰ্টিং ফ্ৰম সেকেন্ড উইক অফ নৱেম্বৰ 2020 গতিকে অহা নৱেম্বৰ মাহৰ দ্বিতীয় সপ্তাহৰ পৰা B.Ed ফাৰ্ষ্ট ইয়াৰৰ এক্সামিনেশন আৰম্ভ হ'ব এতিয়াও ডেডলাইন ঘোষণা কৰা হোৱা নাই প্ৰগ্ৰাম এতিয়াও দিয়া হোৱা নাই যেটো সময় আছে গতিকে পৰৱৰ্তী সময়ত তেওঁলোকে এক্সাম শেডিউল ঘোষণা কৰিব কিন্তু তাৰ আগতে আপোনালোকে কৰিব লাগিব অনলাইন এক্সামিনেশন ফৰ্ম সাবমিট সো কেতিয়া আপোনালোকে এক্সাম ফৰ্ম ফিল আপ কৰিব লাগিব ইয়াতে উল্লেখ আছে the filling up of exam forms will be starting from 5th October to 20th October through GU exam portal সো ইয়াত উল্লেখ কৰিছে যে 5 অক্টোবৰৰ পৰা 20 অক্টোবৰৰ ভিতৰত আপোনালোকে GU exam portalত গৈ অনলাইন এক্সাম ফৰ্ম ফিল কৰিব লাগিব সো GU portal.in ত আপোনালোকে ভিজিট কৰিব ইয়াতে আপোনালোকে লিংক পাব এতিয়াও লিংক এক্টিভ হোৱা নাই 5 অক্টোবৰ তাৰিখে ইয়াতে লিংক পাই যাব ইয়াতে আপোনালোকে অনলাইন এক্সাম ফৰ্ম সাবমিট কৰিব পাৰিব ইয়াৰ ওপৰত তলত উল্লেখ আছে যে no candidate will be allowed for filling up of exam forms after last date is over so last date পাৰ হোৱাৰ পিছত কোনো এক্সাম ফৰ্ম ফিল কৰিব নোৱাৰিব গতিকে যিসকল B.Ed ফাৰ্ষ্ট ইয়াৰৰ ষ্টুডেন্ট হয় সকলোৱে 5 অক্টোবৰৰ পৰা 20 অক্টোবৰৰ ভিতৰত এক্সাম ফৰ্ম ফিল কৰিব লাগিব নহলে তেওঁলোকে এক্সাম দিব নোৱাৰিব গতিকে এমাহ সময় আছে এই এমাহত আপোনালোকে প্ৰিপাৰেচন কৰিব লাগিব এক্সামৰ যেনেদৰে B.Ed সেকেন্ড ইয়াৰ বা ফাইনেল ইয়াৰৰ এক্সাম অনুষ্ঠিত হৈ গল ঠিক তেনেদৰে ফাৰ্ষ্ট ইয়াৰৰ এক্সাম অনুষ্ঠিত কৰা হ'ব আৰু পৰৱৰ্তী সময়ত আপোনালোকে ইয়াৰ প্ৰগ্ৰাম বা শেডিউল আপোনালোকে পাই যাব সো এই ভিডিঅ'ৰ জৰিয়তে এইখিনি ইনফৰমেশন আপোনালোক দিব বিচাৰিছিলো যদি ভিডিঅ'টি ভাল লাগিছে লাইক আৰু শেয়াৰ কৰিব যদি প্ৰথমবাৰ চেনেলটো ভিজিট কৰিছে তেনহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ বিদায় লৈছো ধন্যবাদ